ওয়েলকাম ব্যাক টু ফ্যাক্টফুল ফ্রাইডেজ। আজি আমি আপোনাক আপোনাৰ গাড়ীৰ 6টা স্পীড অটোমেটিক ট্ৰান্সমিশ্যনৰ বিভিন্ন কাৰ্যপদ্ধতি সম্পৰ্কে জনাম। প্ৰথমে গিয়াৰ পজিশ্যনসমূহ বুজি লোৱা হওক। পি পাৰ্ক, গাড়ী পাৰ্ক হৈ থকা বা ইঞ্জিন ষ্টাৰ্ট কৰাৰ সময়ত ট্ৰান্সমিশ্যন লক কৰি ৰাখি। আৰ ৰিভাৰ্ছ, গাড়ী পাৰ্কিঙৰ পৰা পিছলৈ চলাবলৈ এই গিয়াৰ ব্যৱহাৰ কৰক। এন নিউট্ৰেল, ইঞ্জিন বন্ধ হৈ গ'লে আৰু গাড়ী চলন্ত অৱস্থাত পুনৰ ষ্টাৰ্ট কৰিব লাগিলে নিউট্ৰেল ব্যৱহাৰ কৰক। ডি ড্ৰাইভ, সাধাৰণ ড্ৰাইভিঙৰ বাবে ড্ৰাইভ মোড ব্যৱহাৰ কৰা হয়। অভাৰটেক কৰাৰ সময়ত অধিক শক্তিৰ প্ৰয়োজন হ'লে এক্সিলাৰেটৰ অধিক টিপিলে গিয়াৰ নিজেই তললৈ সলনি হয়। গতি বৃদ্ধি পালে গিয়াৰ পুনৰ ওপৰলৈ সলনি হয়। বি ব্ৰেকিং, ওখ পাহাৰীয়া পথত তললৈ নামোতে ইঞ্জিন ব্ৰেকিং প্ৰদান কৰে। এম মেনুৱেল, যদি মেনুৱেল অপশ্যন উপলব্ধ থাকে তেন্তে শিফ্ট পেডেল ব্যৱহাৰ কৰি নিজে গিয়াৰ সলনি কৰিব পাৰে। এল ল', যদি ল' অপশ্যন উপলব্ধ থাকে তেন্তে এই মোডে গাড়ীখন নিম্ন গিয়াৰত ৰাখে আৰু কম গতিৰ সময়ত অধিক শক্তি প্ৰদান কৰে। সুৰক্ষাৰ বাবে গুৰুত্বপূৰ্ণ নিৰ্দেশনা, গিয়াৰ সলনি কৰাৰ আগতে সদায় নিশ্চিত কৰক যে ইগনিশ্যন অন আছে আৰু আপোনাৰ ভৰি ব্ৰেক পেডেলত আছে। ইৰ পৰা অন্য যিকোনো গিয়াৰলৈ সলনি কৰিবলৈ নব টিপি ব্ৰেক পেডেল টিপিব লাগিব। এনৰ পৰা আৰ, আৰৰ পৰা পি আৰু ডিৰ পৰা বি লৈ সলনি কৰিবলৈ মাথো নব টিপিলেই হ'ব। আৰৰ পৰা এন, এনৰ পৰা ডি আৰু বিৰ পৰা ডি লৈ সলনি কৰিবলৈ নব বা ব্ৰেক টিপাৰ প্ৰয়োজন নাই, কেৱল লিভাৰটো লৰচৰ কৰক। আপোনাৰ সুৰক্ষাৰ বাবে ইয়াত আছে শিফ্ট লক ছিষ্টেম। এই বৈশিষ্ট্য গিয়াৰ লিভাৰটো পাৰ্ক অৱস্থাত ইলেক্ট্ৰনিকভাৱে লক কৰি ৰাখে আৰু ব্ৰেক পেডেল টিপা নাথাকিলে ড্ৰাইভ বা ৰিভাৰ্ছ লৈ সলনি হ'ব নোৱাৰে। এইটো এটা সহজ কিন্তু অতি গুৰুত্বপূৰ্ণ ব্যৱস্থা যিয়ে আকস্মিক গাড়ী চলা ৰোধ কৰে। আশা কৰোঁ এই ব্যাখ্যাই আপোনাক আপোনাৰ গাড়ীৰ ট্ৰান্সমিশ্যন ব্যৱস্থা ভালদৰে বুজিবলৈ সহায় কৰিব।